হল পবিত্র ভাদ মাহ। ভাদ মাহ মানে এক অনন্য আধ্যাত্মিক শক্তি। শরৎ ঋতুর অন্তর্গত এই ভাদ মাহর নাম উৎপত্তি হয়েছে পূর্ব ভাদ্রপদ নক্ষত্রের পৰা, হরি নামৰ অমল ধ্বনিৰে মুখৰিত ৰাজ্যৰ আকাশ পতা। অসমীয়া জাতীয় জীৱনৰ অতিকে পবিত্ৰ ভাদ মাহ উপলক্ষে ৰাজ্যৰ প্ৰতিটো নামঘৰ হৰি নামৰ অমল ধ্বনিৰে মুখৰিত হৈ থাকিব। আজি পহিলা ভাদ উপলক্ষে পুৱাৰে পৰা হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল তিতাবৰৰ আঠখেলীয়া নামঘৰ। এই পবিত্ৰ ভাদ মাহৰ পহিলা দিনটোৰ পৰাই শেষৰ দিনলৈ এমাহজুৰি ভকত বৈষ্ণৱ আই মাতৃসকলে হৰিনাম কীৰ্তনেৰে মুখৰিত কৰি তুলিব ৰাজ্যৰ আকাশ বতাহ। আমাৰ পবিত্ৰ ভাদ মাহৰ আজি পহিলা এক ভাদ। ৰাতিপুৱা প্ৰায় 4 বজাৰ পৰা অগণন ভক্তৰ ইয়াত সমাগম ঘটিছে। বিভিন্ন দিশত আমি বহুখিনি শাখা সমিতি গঠন কৰি কামখিনি নিয়াৰিকৈ চলোৱাৰ বাবে প্ৰচেষ্টা হাতত ৰাখিছোঁ, যাতে কোনো কাৰণতে সেউকি প্ৰসাদৰ পৰা বিমুখ হ'ব নোৱাৰে, এইখিনি আমাৰ উদ্দেশ্যৰ লক্ষ্য। যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো আৰম্ভ হ'ল মাহজোৰা পালদা। পুৱাই খোল তাল দবা শংখৰ ধ্বনিৰে মুখৰিত হ'ল ঢেকীয়াখোৱা বৰনামঘৰ। হৰিনামৰ ৰসেৰে মুখৰিত হৈছে চৌপাশ। পবিত্ৰ ভাদ মাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু নামঘৰ কৰ্তৃপক্ষ। মহাপুৰুষ শ্ৰী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰৰ পূৰ্বৰ দৰে এইবাৰো চাৰিপ্ৰসংগা পালনাম, সেই পালনাম লাগি কালি 17 আগষ্টৰ 8:30 বজাৰ পৰা আৰম্ভ হ'ল আৰু 17 ছেপ্টেম্বৰলৈকে এই পালনাম চলিব আৰু ৰাতিৰে এখন মহাপুৰুষীয় ভাওনাই এই পালনামৰ কাৰ্যসূচী সামৰণি কৰিব। সেই পালনামত জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ৰাইজে অংশগ্ৰহণ কৰে। আজিকালি আমাৰ ইয়াত বিদেশী পৰ্যটকেও এই পালনামত অংশগ্ৰহণ কৰে, সেয়েহে আমি বিদেশী পৰ্যটকসকলৰ কাৰণেও আমি ইয়াৰ সুবিধা ৰাখিছোঁ, এটি জিৰণি কোঠা ৰাখিছোঁ। এনেদৰেই ৰাজ্যৰ ভিন্ন প্ৰান্তৰ নামঘৰলৈ আগমন ঘটিছে তীৰ্থযাত্ৰী ভকত বৈষ্ণৱৰ। সত্ৰপীঠ মাজুলীৰ সত্ৰসমূহৰ লগতে 300ৰো অধিক নামঘৰত পুৱাৰে পৰা আৰম্ভ হৈছে মাহজোৰা কাৰ্যসূচী। কৃষি কৰ্মৰ পৰা আহৰি পাই কৃষক ৰাইজো এতিয়া হৰিনাম কীৰ্তনত মগন হৈ পৰিছে। ভাদ মাহটো এটা পবিত্ৰ মাহ। মহাপুৰুষ গুৰুজনা শংকৰ মাধৱ গুৰু দুজনাৰ জন্মতিথি, লগতে মানে ভগৱান কৃষ্ণদেৱৰ জন্মমাহ। গতিকে এই মাহটোক সকলো মাজুলী বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষতে অতি উলহ মালেৰে পালন কৰা হয় আৰু আমাৰ সৰু কৰ্ম সত্ৰৰ বৈষ্ণৱ আইসকলেও দিনজোৰা কাৰ্যসূচীৰে প্ৰতিদিনে গোটেই মাহটো আমি দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠান আৰম্ভ কৰিম। পহিলা ভাদ উপলক্ষে ভকত বৈষ্ণৱৰ উপস্থিতিত ৰাজ্যত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।